সরকার কিন্তু এক কৰিছ তো পৰব হ'ব একদম বিজেপি এটো ইয়াৰ পৰা ফকেন দিছ ভাৰত বৰ্ষত গণতন্ত্ৰ নাই কৰবা মুঠি আৰু সা তন্ত্ৰ চলিছে 21ত সরকার উত্থাপ কৰি দিয়া হ'ব 2021ত সরকার উত্থাপ কৰা হ'ব 2021ত অসমৰ জনগণৰ সহযোগত খেল নহয় মাথো প্ৰতিযোগিতা খেলে আনে একতাৰ বাৰ্তা অহা 10 জানুৱাৰীৰ পৰা 22 জানুৱাৰীলৈ উজলি উঠিব গুৱাহাটীৰ বিভিন্ন খেলপথাৰ বিভিন্ন খেলৰ সমাহাৰ খেলো ইণ্ডিয়া ইউথ গেমছ